2024 বৰ্ষৰ মেট্ৰিক ছাত্ৰ ছাত্ৰীৰ বাবে আহি পৰিছে এটা ডাঙৰ খবৰ। 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষাক লৈ এক ডাঙৰ খবৰ। অহা বৰ্ষৰ অৰ্থাৎ 2024 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। এবাৰ সহজ হ'ব 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। প্ৰথমবাৰৰ বাবে মেট্ৰিক পৰীক্ষাত ব্যৱহাৰ কৰা হ'ব OMR শ্বীট আৰু 4টা বিষয়ত 50 নম্বৰৰ বাবে OMR শ্বীট লাভ কৰিব এবাৰ ছাত্ৰ ছাত্ৰীসকলে। সহজ হৈ পৰিব 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। ইংৰাজীত থাকিব 50% অবজেক্টিভ প্ৰশ্ন, গণিতত থাকিব 50% অবজেক্টিভ প্ৰশ্ন, বিজ্ঞান আৰু সমাজ বিজ্ঞানত থাকিব 50 নম্বৰৰ 1 নম্বৰৰ প্ৰশ্ন অবজেক্টিভ, শুদ্ধ উত্তৰ বাছি লোৱা। আৰু প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে থাকিব এখনকৈ OMR শ্বীট আৰু বাকী থকা 50 নম্বৰৰ বাবে 16টাকৈ পেজ প্ৰদান কৰিব ছাত্ৰ ছাত্ৰীসকলক। আৰু নিয়মিত শ্ৰেণীত উপস্থিত থকা প্ৰথম দ্বিতীয় গোট পৰীক্ষা, ছয়মাহিলী পৰীক্ষা দিয়াসকলে অৱতীৰ্ণ হ'ব পাৰিব এই মেট্ৰিক পৰীক্ষা 2023-24 বৰ্ষৰ। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰথম দ্বিতীয় গোট আৰু ছয়মাহিলী পৰীক্ষা দিয়া নাই, সেইসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিব নোৱাৰে 2024-24। 2023 বৰ্ষৰ অনুত্তীৰ্ণ শিক্ষাৰ্থীসকলেও যিসকলে ফেইল কৰিছে 2023 বৰ্ষত, সেইসকল ছাত্ৰ ছাত্ৰীয়ে ছয়মাহিলী আৰু প্ৰি বোৰ্ডৰ পৰীক্ষা দিব লাগিব। যদি নিদিয়ে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাত বহিব নোৱাৰে। আৰু 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষাক লৈ আছিল এটা ডাঙৰ।